Hello everyone, welcome to our channel Cuisine Fusion. Moi aji apnalukor usot aru eta notun video loi aisu. Ajir ei video tut moi local chicken aru saras phulor eta recipe loi aisu. Jehetu saras phul hatere sule hojuai hehe moi enedore saras phul khini dhui loisu. Ei khini local chicken loi loisu. Mosur dal, kerahi khon gorom hote horiyohor tel di dim, tel khini gorom hoise, piyaj bhajilom, piyaj khini bhaja hote local chicken khini di dim. নিজৰ সোৱাদ অনুসৰি নিমখ আৰু হালধি পাউডাৰ দহ মিনিটমানৰ কাৰণে ঢাকন লগাই সিজিবলৈ দিম খুন্দি ৰখা আদা নহৰু আৰু জলকীয়া বিলাহী গৰম পানী চিকেন খিনি কুক হৈ গৈছে এইখিনি উলিয়াই থম কেৰাহীখনত সৰস ফুলখিনি দি দিম লগতে মসুর ডাইল নিজৰ সোৱাদ অনুসৰি নিমখ গৰম পানী কল খাৰ নিজৰ জোখমতে আকৌ গৰম পানী দি দিম ভালকে উতল আহোতে চাউলৰ গুড়ি দি দিম আদা নহৰু আৰু জলকীয়াৰ পেষ্ট চিকেনখিনিকো এড কৰি দিম গোটেইখিনি 15 মিনিটমান সময় ভালকে উতলিবলৈ দিম শেষত কেইটামান ধনিয়া পাত দি দিম এয়া আজিৰ আমাৰ ডিছ সৰস ফুল পিঠাগুড়ি মুৰ্গী মাংস বনি ৰেডি এইখিনি মই এতিয়া ছাৰ্ভ কৰি লম সৰস ফুল এনেদৰে লোকেল চিকেনৰ লগত বনালে
খাবলৈ খুবেই টেস্টি হয়। আপোনালোকেও ঘৰত কেতিয়াবা ট্ৰাই কৰি চাব পাৰে। আজিৰ মোৰ এই ৰেচিপি ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং। নেক্সট ভিডিঅ'ত আকৌ লগ পাম।